সকলোকে মোৰ চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই চিকেনৰ অন্য এটা ৰেচিপি লৈ আহিছোঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় দেন লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষলৈ থকা বেলাইকণটো প্ৰেছ কৰি ল'ব প্ৰথমে কেৰাহীটো পাতি দিছোঁ আৰু ইয়াতে অকণমান মিঠাতেল দি দিছোঁ আৰু এইফালে লৈছোঁ এখিলা তেজপাত দুটা লং দুটা ইলাচি এইখিনি তেলত দি দিছোঁ এইবাৰ ইয়াতে আধা চামুচ হালধি গুড়ি দি দিছোঁ আৰু এইখিনি অকণমান মিক্স কৰি দিছোঁ তেলৰ লগত আৰু এইফালে আধা কেজি চিকেন লৈছোঁ আৰু এইখিনি তেলত দি দিছোঁ এই চিকেনখিনি পাঁচ মিনিট সময় ভাজি ল'ম এয়া চাব পাৰিছে চিকেনখিনি মই এইধৰণে ভাজি আছোঁ এয়া চাব পাৰিছে পাঁচ মিনিট হৈ গ'ল আৰু চিকেনখিনি ভাজাও হৈ গ'ল এইখিনি কেৰাহীটোৰ পৰা ওলাই লৈছোঁ এইবাৰ এইটো কেৰাহীতে মই আৰু মিঠাতেল দি দিছোঁ আৰু তেলটো বেছিকৈ দিছোঁ তেলখিনি অকণমান গৰম হৈ গৈছে আৰু এইফালে লৈছোঁ এখিলা তেজপাত দুটা শুকান জলকীয়া দুটা ইলাচি দুটা লং আধা চামুচ গোটা জিৰা দুটুকুৰা ডালচেনি আৰু এটা গোটা নহৰু বাকলি নুগুচোৱাকৈ এইখিনি এতিয়া তেলত দি দিছোঁ আৰু গেছৰ ফ্লেমটো ল' কৰি দুই মিনিটমান এইখিনি ভাজি ল'ম গোটা মছলা এইধৰণে দিলে খাবলৈ বিৰাটেই টেষ্টি হয় আৰু গোটা নহৰুটো ফ্লেভাৰৰ কাৰণে দিছোঁ আৰু এইটো খাবলৈ বিৰাটেই টেষ্টি হয় এয়া এইখিনি ভাজা হৈ গৈছে আৰু এইফালে দুটা মিডিয়াম চাইজৰ পিঁয়াজ লৈছোঁ এইখিনি ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ আৰু এটা গোটা নহৰু লৈছিলোঁ এইখিনি বাকলি গুচাই লৈছোঁ কিন্তু গোটা গোটাকৈ লৈছোঁ এইখিনি এতিয়া তেলত দি দিছোঁ এইবাৰ পিঁয়াজ আৰু নহৰুখিনি ভালদৰে ভাজি ল'ম আৰু গেছৰ ফ্লেমটো ল' কৰিয়ে পিঁয়াজখিনি ভাজিম যাতে পিঁয়াজখিনি সিজিও যায় আৰু ধুনীয়া কৰি পিঁয়াজ আৰু নহৰু ভাজাও যায় এয়া চাব পাৰিছে পিঁয়াজ আৰু নহৰুখিনি মই এইধৰণে ভাজি আছোঁ এয়া এইখিনি চাব পাৰিছে পিঁয়াজখিনি মই প্ৰায় দহ মিনিটমান ভাজি ল'লোঁ আৰু এইফালে লৈছোঁ এক টেবুল চামুচ ধনিয়া গুড়ি আধা চামুচ জলকীয়াৰ গুড়ি আৰু এক চামুচ জিৰা গুড়ি এইখিনি এতিয়া পিঁয়াজ আৰু নহৰুখিনি দি দিছোঁ এইখিনি গেছৰ ফ্লেমটো ল' কৰি ভাজি ল'ম বেছি সময় নাভাজোঁ এক দুই মিনিটমানেই ভাজিম দুই মিনিট ভাজা হৈ গৈছে এইবাৰ এক চামুচ মই চিকেন মছলা লৈছোঁ আৰু এইখিনি মিক্স কৰি দিছোঁ মনত ৰাখিব গেছৰ ফ্লেমটো ল' কৰিয়েই ৰাখিব নহ'লে মছলা পুৰি যাব এইবাৰ মই ইয়াতে আধা কাপমান পানী দি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ মিক্স কৰি দিছোঁ এইবাৰ এইখিনি উতলি অহাত আধা চামুচ হালধি গুড়ি দি দিছোঁ এক চামুচ জোখমতে নিমখ দিছোঁ এইখিনি উতলাৰ পিছত এটুকুৰা আদা লৈছিলোঁ আৰু সেইখিনি থেতেলাই লৈছোঁ আৰু এইফালে জলকীয়া দুটা লৈছোঁ সেইখিনি কাটি লৈছোঁ আপোনালোকে থেতেলাই দিব পাৰে এইবাৰ এইখিনিও ভালদৰে মিক্স কৰি দিছোঁ এইবাৰ এইখিনিত আৰু আধা গিলাচ পানী দি দিছোঁ আৰু এইখিনি ঢাকনি দি সিজিবলৈ দিম পাঁচ মিনিটমানৰ কাৰণে এয়া চাব পাৰিছে পাঁচ মিনিট হৈ গৈছে আৰু এইখিনি ভালদৰে মই মিক্স কৰি দিছোঁ গেছৰ ফ্লেমটো এইবাৰ মিডিয়াম কৰি দিছোঁ এইবাৰ পিঁয়াজ আৰু নহৰুখিনিও ধুনীয়াকৈ সিজি গৈছে চ' নহৰু আৰু পিঁয়াজখিনি হাতাখনেৰে এইদৰে ভাঙি ভাঙি দিছোঁ যাতে নহৰু আৰু পিঁয়াজখিনি পেষ্ট হৈ যায় এইধৰণে মছলাখিনি লৰাই থাকিব যাতে নহৰু আৰু পিঁয়াজখিনি ধুনীয়া পেষ্ট হৈ যায় আৰু এইখিনি মছলা ভাজাও যাব চ' এইদৰে ভাজি থাকিব এয়া চাব পাৰিছে মছলাখিনি ভাজি ল'লোঁ এইবাৰ ইয়াতে চিকেনখিনি এড কৰি দিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি দিছোঁ এয়া চিকেনখিনি চাব পাৰিছে আৰু এইফালে লৈছোঁ আধা চামুচ গৰম মছলা এইখিনি ইয়াতে দি দিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি দিছোঁ চিকেনখিনি অলপ সময় ভাজিব লাগিব আৰু চিকেনখিনি ভাজোঁতে গেছৰ ফ্লেমটো মিডিয়াম কৰিয়ে ৰাখিব নহ'লে শুকান মছলাখিনি পুৰি যাব আৰু চিকেনখিনি ভাজোঁতে এইধৰণে কেৰাহীটোৰ পৰা মছলাখিনি গুচাই থাকিব যাতে মছলাখিনি একেবাৰে পুৰি নাযায় এইবাৰ ইয়াতে আধা গিলাচ পানী দি দিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি দিছোঁ এইখিনি অকণমান সময় উতলাৰ পিছত মই ইয়াতে আৰু আধা গিলাচ পানী দি দিছোঁ এইবাৰ এইখিনি ঢাকনি দি সিজিবলৈ দিম দহ মিনিট হৈ গৈছে আৰু এয়া চিকেনখিনি চাবলৈ পাৰিছে গেছৰ ফ্লেমটো হাই কৰিয়ে মই এইখিনি উতলিব দিছিলোঁ এয়া চাব পাৰিছে চিকেনখিনি ঢাকনি দি আৰু পাঁচ মিনিটমানৰ কাৰণে সিজিব দিছিলোঁ এইখিনি চাব পাৰিছে চিকেনখিনি ধুনীয়াকৈ সিজি গৈছে আৰু নহৰুটো দেখিছেনে গোটা হৈ আছে আৰু ইয়াৰ পৰা খুব ধুনীয়া স্মেল আহিছে ছ' এয়া চাব পাৰিছে চিকেনৰ ৰেচিপিটো ৰেডি হৈ গ'ল আৰু চিকেনৰ এই ৰেচিপিটো খাবলৈ বিৰাটেই টেষ্টি হয় চ' আপোনালোকেও ট্ৰাই কৰিব আৰু মোক কমেণ্ট কৰি জনাব ৰেচিপিটো কেনেকুৱা পালে আপোনালোকে যদি এই ৰেচিপিটো ভাল পালে দেন লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকণটো প্ৰেছ কৰি ল'ব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে প্ৰথমতে পায় থেংক ইউ